বহুত দিন হল মনটোত ফুর্তিবিলাক বস্তুটোৱে নাই। যিহে কাল ধুমুহা লগত লৈ 2020 চনটো আহিল, এতিয়া কেৱল অশান্তি অশান্তি অশান্তি। তুই ঠিকেই কৈছ, এই মোবাইলটো নোহোৱা হলে যে আমি কেনেকৈ সময় পাৰ কৰিলোঁ হয়। সঁচাকৈ একদম সেইবোৰ কথা ভাবিয়ে নাপাওঁ জানানে। এই ফ্ৰী ফায়াৰ, পাবজি, টিকটক এইবোৰ কৰোঁতে কৰোঁতে সময়বোৰ পাৰ কৰিব লগা হয়। এতিয়াতো মই শুনামতে চৰকাৰে বোলে এইবোৰ বন্ধ কৰিছে। কিবা কিনি বন্ধ কৰা নাই বোলেচোন? ফ্ৰী ফায়াৰটো চলি আছে বুলি শুনিছোঁ। মোৰ কিন্তু ফেভৰেট পাবজি আৰু টিকটকহে আছিল, সেইবিলাকে কৰি টাইম পাছ কৰি আছিলোঁ। এতিয়া যে কি কৰিম নহয় ভাবিয়ে নাপাওঁ। আজিকালি ছোৱালীবোৰো বাহিৰে ওলালে মাস্ক পিন্ধিহে ওলায়, আধা মুখখনকে দেখা নাছে। কৈছোঁ ছোৱালী মুখখন দেখুৱাই গৈছে, সেইজনে তোৰ বৌ হ'ব। আরে তাইক প্রথম মই দেখিছো, গতিকে তোর বৌ হব। তে বেঙা, তাইক মইহে প্রথমে দেখিছো, গতিকে তাই তোরহে বৌ। নাই নাই, নহব নহব, তোর বৌ হব। ঐ র র, আজিলৈকে তোর আর মোর মাজত কোনো দিন এখনে কাজিয়া হোৱা নাই, গতিকে তাইক লৈ আমাৰ দুজনের মাজত কিয় কাজিয়া করো, হয় নে নহয়? সেইটো হয়, আমি তাইৰ কাৰণে আমাৰ বন্ধুত্ব কেতিয়াও ভাঙিব নোৱাৰো। তই ঠিক কথা কৈছো, তাইক এৰি দিয়াতে ব্যস্ত হব। ঐ এটা কাম কর, তাইক তই প্রথম দেখিছ নহয়, তই লৈ ল দে। সঁচানে? তই মোক ইমান ভাল পা, ইমান মৰম কৰ, হয় সঁচাই দে, তই মোৰ আচল বিপদৰ বন্ধু। শুনা না, আমাৰ বিয়াৰ পাছত কিন্তু গুৱাহাটীত এটা ঘৰ ল'ব লাগিব। মোৰ দেখোন ঘৰ আছে, আৰু কি ঘৰ লাগে? ঘৰ মানে মই গুৱাহাটীত ফ্লেট এটা লোৱাৰ কথা কৈছো। আৰু অমৰ মহিমা, মই যাওঁ, মোৰ কাম আছে। নন, তোৰ খবৰ ভাল? ভালে আছো। তাই যে এনেকৈ হঠাৎ গুচি গ'ল, তই সোনকালে যা, নহ'লে তোৰো খবৰ বেয়া হ'ব। তই ঠিকেই কৈছো, তাই বা কিয় এনেদৰে হঠাৎ গুচি গ'ল, মই গ'লে তই বেয়া নাপাতো? নাপাওঁ দে, যা। ঠিক আছে, যাওঁ নহ'লে। যা। মোবাইল ৰিচাৰ্জ শেষ হৈছিল, তাকে ভৰাব গৈছিলো, সেইকাৰণে দিলো। অকল তোমাৰ ফোনতহে ৰিচাৰ্জ কৰিলা? আৰে তোমাৰো যে ৰিচাৰ্জ শেষ হৈছে সেয়া মই নাজানো নহয়, গম পালেতো ভৰাই দিলো হয়। এতিয়াতো গম পালা? হ'ব দিয়া, যোৱা সময়ত মই তোমাৰ ফোনটো ৰিচাৰ্জ কৰি দিম। অ' শুনা না, কোৱা, তোমাক মানে মোৰ পাপাৰ লগত লগ কৰি দিব খুজিছোঁ। হেই ৰবা ৰবা, ইমান তাৰাতাৰি কিহ? মই মানে আমাৰ সম্পৰ্কটো লুকাই ৰাখিব বিচৰা নাই। তুমি কোৱাটো ঠিকে, কিন্তু মই ভাবোঁ আমি দুয়োকে অলপ সময় দিয়াটো ভাল হ'ব নেকি। ঠিক আছে, তোমাক যিমান সময় লাগে তুমি লোৱা। অহাকালি কিন্তু মোৰ ফ্ৰেণ্ডক লগ কৰিব লাগিব। হ'ব। বাপৰে, গোটেই গাঁওখন তোক মই বিচাৰি আছোঁ, তই ইয়াতে আহি আছ। কি কৰিম বন্ধু, আমি হ'লো খেতিয়ক মানুহ, আমাৰ খেতিয়েই জীৱন, আৰু আমিবোৰ খেতি নকৰিলে ধনী মানুহবিলাকে খাব কি। যা হওক, এইবাৰ কিন্তু তোৰ খেতি তামাম হৈছে দেই। অকল মোৰেই নহয় বন্ধু, আমাৰ গাঁৱৰ সকলো মানুহৰে এইবাৰ খেতি ভাল হৈছে। কাৰণ এইবাৰ খেতিৰ বাবে যিহেতু বতৰটো উপযোগী, বৰষুণ বাদল বেছি, তইতো জানই। তোৰ কাৰণে ভাল, কিন্তু কিছুমান ঠাইত এই বৰষুণৰ কাৰণে বানপানী হৈ কিমান মানুহৰ যে খেতি বাতি নষ্ট হৈছে নহয়, দেখিলে বেয়াই লাগে। এই সমস্যাটো কোনোদিন শেষেই নহ'ব নেকি? নাজানো আৰু দেই। তই কিন্তু কালি ওলাব লাগিব, মোৰ জীয়েকজনীৰ লগত তোক চিনাকি কৰাই দিম। কিন্তু মই একো নাজানো, মুঠতে তই কালি ওলাবই লাগিব। মানে কি জান, মোৰ জীয়েকজনী বোলে তাইৰ বান্ধৱীক মোৰ লগত চিনাকি কৰাই দিব। সেইকাৰণে মই ভাবিছোঁ মোৰ বন্ধুক মানে তোক তাইৰ লগত চিনাকি কৰাই দিওঁ। নয়ন, আমি দুয়ো সৰুৰে পৰা একেলগে ডাঙৰ হৈছো। অমৰ, তুমি আকৌ ইয়াক কিয় মাতিছা? যাব দিয়া, যোৱা আকৌ, কি চাই আছা? অমৰ, মই যাওঁ দিয়া, নয়ন তোমাৰ লগত পাছত কথা পাতিম দিয়া, এতিয়া যাওঁ। তুমি মোৰ বন্ধুক কিয় অপমান কৰিলা?
তোমালোকে থাকা মই যাও। অপমান কৰিছো তাক সন্মান কৰিবলৈ আছে কি না তাৰ ঠকাৰ ঢং আছে না কাপোৰ পিন্ধাৰ ঢং আছে মোৰ বান্ধৱীক দেখিছা ঠিক আছে তুমি তোমাৰ বান্ধৱীক ফোন কৰি অলপ পইচা খুজাচোন ঠিক আছে হেল্ল' নিশা মোক অলপ টকাৰ দৰকাৰ হৈছিল হেল্ল' হেল্ল' ফোনটো কাটি দিলে দেখিলা এতিয়া চোৱা মোৰ বন্ধুক মই ফোন কৰি টকা অলপ খুজোঁ হেল্ল' কি মাৰ বেমাৰ ৰ'ব মই কৈ আছোঁ ৰ'ব মাৰ কি হৈছে কিমান টকা লাগে মোৰ খেতি মাটিখিনি বিক্ৰী কৰি মই মাক মেডিকেললৈ যাওঁ ব'লা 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 ৰ'বাচোন ৰ'বা তুমি ইমান উত্তৰাবল কি হৈছা আচলতে মই তোমাক ইয়াত সোনকালে মাতিবৰ কাৰণেহে তোমাক মিছা মাতিছিলোঁ মোৰ মা একো হোৱা নাই মিছা কৈছা হঁ আচলতে এজনী অন্ধ ছোৱালীৰ চকু খোল খোৱাবলৈ মই তোমাক ইয়াত মাতিছোঁ দেখিলা যি ব্যক্তিক তুমি ঘৃণা কৰিছিলা সেই ব্যক্তি আজি মোৰ এটা ফোনত দৌৰি দৌৰি ইয়ালৈকে আহিছে আৰু তোমাৰ বান্ধৱীয়ে তোমাৰ ফোনটো কাটি দিলে তোমাক এৰিম কিন্তু মোৰ বন্ধুজনক মই কেতিয়াও নেৰোঁ তুমি য'ত যোৱা যোৱা